প্ৰাৰ্থীসকলে আনন্দ উল্লাসত মতলীয়া হৈ পৰা পৰিলক্ষিত হৈছে বিভিন্ন স্থানত এনেদৰে সম্বৰ্ধনাও জনোৱা হৈছে প্ৰাৰ্থীসকলক আমি দৃশ্য দেখুৱাইছো এয়া সফলতাৰে উত্তীৰ্ণ প্ৰাৰ্থীসকলক সম্বৰ্ধনা জ্ঞাপন কৰিছে ৰাইজে

ডুবাই দিল্লী যাই যাব লাগিব মা দেউতা

গুড নিউজ গুড নিউজ তো হল আমার বিটিআর সরকারের বডফা সুপার ফিফটি মিশন এই সুপার ফিফটি পৰা আমার যে এ পি এসসি রেজাল্ট যাকালি ওলালে টোটেল আমার যে থার্টি ফোর আগে এ পিআর করেছিল থার্টি ফোর আমার ফ্রিলিমস পিছত এইটজনে কিবা কৰি মেইনত কেইনত জনে পাস করেছিল ভাইভা বছ যাক সাতজনে পাছ কৰিলে ত' মই বহুত সুখী আমাৰ বি টি আৰ চৰকাৰৰ যি ইনিচিয়েটিভ চুপাৰ ফিফটি মিছন ফাৰ্ষ্ট টাইম সাতজন আমাৰ বি টি আৰ অঞ্চলৰ ল'ৰা ছোৱালীসকল মানে ক্লিয়াৰ কৰিছে তেখেতসকলক মই কংগ্ৰেছুলেশ্যন জনাইছোঁ মানে জনাইছোঁ আগতেও মই যিহেতু এপিআাৰ কৰিছিলোঁ ইণ্টাৰভিউত পোৱা নাছিলোঁ এইবাৰ পাই পেলাই মই যথেষ্ট সুখী মোৰ মা দেউতাৰ সপোন পূৰণ কৰিবলৈ পাই মোৰ দেউতাৰ খুব ডাঙৰ সপোন আছিলে আৰু মোৰ পৰিয়ালৰো খুব সপোন আছিলে সেইটো এ চি এছ পোৱাটো পাই পেলাই মই সঁচাকৈ সুখী হৈছোঁ ছিক্সটি থ্ৰী থাৰ্ড ৰেংক এইট্টি ছিক্সটা এ চি এছ এইবাৰ দিয়া হৈছে তাৰে ভিতৰত ছিক্সটি থাৰ্ড ৰেংক হয় সম্পূৰ্ণই নিকা হৈছে যথেষ্ট বুলি ক'লেও ভুল হ'ব কাৰণ আগৰ যিটো পৰিৱেশ দুহেজাৰ তেৰ চৈধ্যৰ আগৰ আমি যিখিনি পাই আছোঁ তাত যিমান হেৰি হৈছিলে আপোনাৰ কি বুলি ক'ম অনিয়ম যিবিলাক হৈছিলে পি এছ চি এ পি এছ চিয়ে সেইবিলাক দূৰ কৰিব পাৰিছে বৰ্তমান চৰকাৰে খুব চেষ্টা কৰিছে যাতে এটা নিকা আৰু খুব পৰিষ্কাৰকৈ পৰীক্ষাটো পাতিব পাৰে আৰু যিটো কনফিডেঞ্চ ষ্টুডেণ্টৰ নাইকিয়া হৈ গৈছে সেইটোক যাতে ঘূৰাই আনিব পাৰে আৰু এতিয়া আমি বৰ্তমান দেখিছোঁ যে কেইবাটাও পৰীক্ষা হৈ গ'ল অকল এ পি এছ চি বুলি নহয় এ ডি আৰ ই পৰীক্ষা হৈ গ'ল এ পি এছ চি পৰীক্ষা হৈ গ'ল প্ৰায় এক লাখ নিযুক্তি হৈছে আৰু গোটেইখিনিয়েই এটাও ক'তো প্ৰশ্নৰ অৱতাৰণা হোৱা নাই ইমানখিনি নিকাকৈ হোৱাটো এটা চৰকাৰৰ মই ভাবোঁ এটা ডাঙৰ সফলতা আৰু আমাৰ ৰাজ্যখনৰ কাৰণে এটা ইতিবাচক দিশ মই ইয়াৰ আগতে প্ৰায় দহ বছৰ কাল বহুজাতি কোম্পানীত বাহিৰত কৰ্মৰত হৈ আছিলোঁ অহাৰ পিছত দুহেজাৰ সোতৰৰ পিছত যেতিয়া মই আহিলোঁ আহি পেলাই মই চিভিল চাৰ্ভিছৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ আৰম্ভ কৰোঁ